রোদালি হয় গীতর শব্দত মন বাহিতি থমকি রয় সময়ে খেলিব জীবনে গড়িব মরমে টানিব নীরবে রচিব ভাল পোৱার পরিধি এটি জুড়িয়াবে মন গীত এটি জুড়িয়াবে মন গীত যোগ্য ভোগ্য বসুন্ধরা মানে যিজনে যোগ্য সেইজনেই পৃথিবীত বাঁচি থাকিব পারে আৰু সেইকাৰণে মই এই পৃথিৱীত মেৰুদণ্ড পূণ কৰি জীয়াই থাকিবলৈ বিচাৰোঁ যোগ্য ভোগ্য বসুন্ধৰা তই দেখোন কথাবোৰ বৰ মিলাই ল'ব পাৰ দেই আজিৰ যুগৰ ছোৱালী যে সেইকাৰণে এইটো কথা ভাবিলে মোৰো বেয়া লাগে মনৰ কিবা এটা খবৰ পালে ভাল আছিল খবৰ ল'বলৈ বহুত মানুহকে খবৰ কৰি আছো বৌ কিন্তু এতিয়ালৈকে একো খবৰেই দেখোন পোৱা নাই কিন্তু মনৰ একো খবৰ পোৱা নাই জেঠু বৌৰ মনটো তেনেকুৱা নহয় বৌয়ে সম্বন্ধ আৰু সম্পৰ্কক সন্মান দিব জানে আজি বৌৰ ঠাইত অন্য দহজনী ছোৱালী হোৱা হ'লে হয়তো কিবা বিকল্প ৰাস্তা বিচাৰিলেহেঁতেন কিন্তু বৌৰ মনটো তেনেকুৱা নহয় এগৰাকী দেৱীৰ দৰে পবিত্ৰ আৰু বিশাল মনৰ অধিকাৰী তেওঁ কিন্তু এই কথাষাৰ তই বুজিছ ময়ো বুজি পাইছোঁ মনে জানো বুজি পাব আমি ব্যৱসায় কৰা মানুহবিলাকে মগজটোক অলপ আৰাম দিব লাগে জীৱন মানে কেৱল দায়িত্ব নহয় জীৱনটো উপভোগ কৰিবলৈ শিকিব লাগে আজি যদি বিশেষ কাম নাই আমি আমাৰ বাহিৰলৈ ওলাই যাব পাৰোঁ থেংক ইউ অলৰেডি আপুনি মোৰ কাৰণে বহুতখিনি কৰিছে আজিৰ দিনত নিজৰ আপোন মানুহে এইখিনি সহায় কৰিব নিবিচাৰে তেনেস্থলত আপুনি প্লিজ মন আজি মই এটা কথা কওঁ এই আপুনি ধন্যবাদ এই ধৰণৰ ফৰ্মেলিটিছবিলাকৰ মাজত মই সোমাই থাকিব নিবিচাৰোঁ নাও উই আৰ ফ্ৰেণ্ডছ চ' নহয় তুমি নহ'লে তই কিন্তু কোনো কিন্তু নাই বাৰু মই চেষ্টা কৰিম আচ্ছা মন মই এটা কথা লক্ষ্য কৰিছোঁ তুমি চাকৰিত জইন কৰিয়েই খুব সোনকালে টাৰ্গেটবোৰ কমপ্লিট কৰিছা এইদৰে হ'লেতো তুমি মোতকৈও আগত গুচি যাবা আই এম প্ৰাউড অফ ইউ মাই ডিয়াৰ থেংক ইউ মই ইমান দিনে কথাবোৰ এনেকৈ ভবাই নাছিলোঁ আমি যদি গোটেই মাৰ্কেটিং প্লেনটো চেঞ্জ কৰি কামবোৰ কৰোঁ আহিব লগা এটা বছৰত কোম্পানীক মই নাম্বাৰ ওৱান পজিশ্যনলৈ লৈ যাব পাৰিম ইয়েছ জাষ্ট আমি আমাৰ স্পীডবোৰ কমাই দিলে নহ'ব এনে মোৰ হাতত সময় বহুত কম আচলতে এতিয়াৰো মোৰ কাম কৰা হেঁপাহ আৰু বেছি বাঢ়িছে ইমানকেইদিনে মই কথাবোৰ ভালকৈ বুজি পোৱা নাছিলোঁ আৰু এতিয়া যিহেতু মই নিজে ফিল্ডত নামিছোঁ মোৰ বাবে কথাবোৰ আৰু বেছি সহজ হৈ পৰিছে এতিয়াও মই ৰৈ নাথাকোঁ মানে নাই নাই ইমান দিনে আচলতে মই মাৰ্কেটিঙৰ বিষয়ে ষ্টাডি কৰি আছিলোঁ কিন্তু এতিয়া ফিল্ডত নামোতেহে গম পাইছোঁ আচলতে কথাবোৰ মোৰ কাৰণে কিমান সহজ হৈ পৰিছে তুমি বাৰু মোৰ পৰা কিবা লুকুৱাইছা নেকি মন নাই আপুনি কিয় তেনেকৈ কৈছে তোমাৰ কথাবোৰ শুনি এনেকুৱা লাগিছে তুমি যি স্থানত আজি কাম কৰি আছা সেই স্থান তোমাৰ বাবে নহয় তুমি আচলতে মোৰ ঠাইতহে বহিব লাগে আপুনি এইবোৰ কি কথা কৈ আছে আজি মই নিজকে বহুত ভাগ্যৱান বুলি ভাবিছোঁ কাৰণ মই তোমাৰ দৰে এজন ইণ্টেলিজেণ্ট ফ্ৰেণ্ড পাইছোঁ আজি কথা দিলোঁ এতিয়াৰ পৰা কোম্পানীৰ কিছু দায়িত্ব আৰু ছেমিনাৰ প্লেন মই তোমাৰ হাতত দায়িত্ব দিলোঁ আপুনি এইবোৰ ইয়েছ দোস্ত মই বিচাৰোঁ তুমি এদিন মোতকৈও ওপৰত যাবা মোৰ বিশ্বাস তুমি পাৰিবা মই কি ক'ম একো ধৰিবই পৰা নাই
ইমানবোৰ সহায়ৰ বিনিময়ত আজি মোৰ হাতত আপোনাক দিবলৈ একোৱেই নাই। মোক একো নালাগে, জাষ্ট ফ্ৰেণ্ডশ্বিপটো জীয়াই ৰাখিবা। মিছা মই বহুত বেয়া পাওঁ, তোমাৰ দৰে সঁচা বন্ধু এজন পাই মই সঁচাকৈ বহুত সুখী। আজি সন্ধিয়া ওলাই থাকিবা। কিবা খবৰ পাইছনে? এনেকৈ থাকিবলৈ বৰ কষ্ট হৈছে, কিবা এটা খবৰ পালেও ভাল লাগিব। কিন্তু বেছি প্ৰয়োজন হ'লে এতিয়া দাদাক আমি মনৰ খবৰ পোৱা বুলি ফাঁকিয়ে দিব লাগিব, তাৰ বাহিৰে অন্য উপায় নাই। কিন্তু ইমান ডাঙৰ কথা এটা মিছা মতাটো সহজ কথা নহয়। কেতিয়াবা কিবা এটা ভাল কৰিবলৈ কেতিয়াবা বেয়াও কৰিব লগা হয়, বেছি প্ৰয়োজন হ'লে আমি তেনেকুৱা কাম এটাই কৰিব লাগিব। তোমাক কৈ থলো অৰ্ণৱ, কি চিন্তা কৰি আছ? এতিয়াৰ পৰা আৰু চিন্তা কৰিবলগীয়া একো নাই, যিহেতু মনৰ খবৰ পাইছো নহয়। কি, ক'ত আছে সি? কি কৰিছে অৰ্ণৱ? ভালে আছেনে? ইমান দিনে সি আমাক কিয় এটাও খবৰ দিয়া নাই? তাক চাবলৈ লগ কৰিবলৈ যাব পাৰিমনে? জেঠু, আপুনি অলপ ধৈৰ্য ধৰকচোন। নোৱাৰো অৰ্ণৱ, মই ধৈৰ্য ধৰি থাকিব নোৱাৰো। তই বুজি নাপাবি পুত্ৰ হেৰুৱাৰ বেদনা কিমান, আৰু পুত্ৰ থাকিও আঁতৰি থকা দেউতাকৰ বিষাদৰ পৰিসীমা কিমান। হ'ব জেঠু, মই তাৰ খবৰ লৈ আছো নহয়, কিন্তু সি গম নাপায় আৰু সিও আমাৰ খবৰ লৈ আছে। জেঠু, মই গোটেই কথাবোৰ গম পাইছোঁ জানে, মাত্ৰ তাৰ অভিমানবোৰ শেষ হোৱা নাই। অঁ অঁ, সি বৰ অভিমানী। এবাৰ সৰুতে মাক এটাক ধমক দিছিল, সি অভিমান কৰি আলমাৰি এটাৰ ভিতৰত সোমাই থাকিল। আমি বিচাৰি চলাক কৰিলোঁ, কিন্তু গোটেই দিনটো সি আলমাৰিটোৰ ভিতৰতে সোমাই থাকিল। সেই স্বভাৱটো আজিও তাৰ নগ'ল, আজিও তাৰ অভিমানবোৰ শেষ নহ'ল। হ'ব, এতিয়া দুখ নকৰিব জেঠু, খবৰটো পালে নহয় এতিয়া আৰু চিন্তাই নাই। মোৰ এবাৰ তাক চাবলৈ বৰ মন গৈছে, মনে মনে আঁতৰৰ পৰা চাব পাৰিমনে? হ'বচোন, এতিয়া এইবোৰ বাদ দিয়ক জেঠু, আচলতে সি ক'ত আছে ময়ো দেখা নাই, খবৰটোহে পাইছোঁ। মই খবৰ পালে বাৰু আপোনাক জনাই দিম। এইবোৰ কি কাগজ দেউতা? কোম্পানীৰ কিবা কাগজ, আজি পুৰণা ফাইল এটা বিচাৰি থাকোঁতে তাতে পালোঁ। কাকতি ছাৰক কাইলৈ দেখুৱাব লাগিব, কিবা দৰকাৰী কাগজো হ'ব পাৰে। ভাল পোৱাৰ পৰিধি এটি জুৰিয়াবে, ভাল পোৱাৰ পৰিধি এটি জুৰিয়াবে। মই যেতিয়াই আনে কষ্ট নাপাওক বুলি কিবা এটা সিদ্ধান্ত লৈছোঁ, তেতিয়াই এনেকুৱা ধৰণৰ পৰিস্থিতিৰ সন্মুখীন হৈছোঁ।
অফিসত রিজাইন দিয়া কথাটো কোনো এজন মানুহে সহজভাৱে ল'ব পৰা নাই। কিন্তু মইতো একো অনুচিত কাম কৰা নাই। গেট গেট পানী এগিলাচ লৈ আহাচোন। দিছোঁ দেউতা। লোৱা দেউতা। ৰহ। এইবোৰ কি কাগজ দেউতা? কোম্পানীৰ কিবা কাগজ। আজি পুৰণা ফাইলতে বিচাৰি থাকোঁতে তাতে পালোঁ। কাকতি ছাৰক কাইলৈ দেখুৱাব লাগিব। কিবা দৰকাৰী কাগজো হ'ব পাৰে। অফিচত সকলো ঠিকে আছেনে? আছে আৰু। দেউতা? আছে। আৰু অৰ্ণৱ? জানো, তাক দেখোন আজি অফিচত লগেই নাপালোঁ। নহ'লে কাগজখিনি তাকে দেখুৱালোঁ হয়। ময়ো ভালকৈ ধৰিব পৰা নাই কাগজখিনি কি কাগজ, কেনেকুৱা কাগজ। বাৰু ধৰচোন, তয়ো চাহ একাপ কৰগৈ, মই মুখ হাতকেইটা ধুই আহোঁগৈ। খবৰটো পাই সঁচাকৈ ভাল লাগিছে। আগৰবাৰচোন কথাবোৰ বৰ কিবাকিবিকৈ ক'লি, এইবাৰ আকৌ ভাল খবৰ এটা লৈ আহিছোঁ। ভগৱানে বচাই দিছে বুলি ভাবিলে অসত্যহতে। প্ৰথম খবৰটো তোকে জনাম, আমাৰনো আৰু নিজৰ বুলিবলৈ কোন আছে? নিজৰ বুলি ভাবিছ যে মোৰ বাবে সেইটোৱে ভাল লগা কথা। খবৰটো পাই সঁচাকৈ ভাল লাগিছে। কি কোম্পানীনো? ভালেই কোম্পানী, বহুতকেইটা ইণ্ডাষ্ট্ৰী আছে একেটা কোম্পানীৰে। ফুড প্ৰডাক্টছো কেইবাটাও বনায়, ৰোড কনষ্ট্ৰাকশ্যনৰ ওপৰত কাম কৰে। মোৰ অফিচৰ ভিতৰতে কাম হ'ব বুলি ক'লে মেনেজাৰে। প্ৰথম হিচাপে দৰমহাও বেয়া দিয়া নাই। মালাই খবৰটো শুনিলে বহুত ভাল পাব। তাইক জনালিনে নাই? এতিয়াই জনোৱা নাই। জনাম। জনাবি জনাবি, তাই কম ভাল পাবনে? পিছে ভনীয়েৰক বিয়া দিবলৈকে চাকৰি কৰিছ নেকি? তাই ছোৱালী মানুহ, কিমান আৰু নিজে কাম কৰি ঘৰখন চলাব। মই অলপ সহায় কৰি দিব পাৰিলে ভালেই লাগিব দেচোন। চাকৰি কৰিম বুলি ভবাই নাছিলোঁ, হঠাৎ সুবিধাটো পালোঁ কাৰণেহে। মানুহ এনেই থাকিব নালাগে। মানুহ এনেই থাকিলে বেয়া চিন্তাবোৰ, বেয়া কথাবোৰ মনলৈ আহে। যিয়ে নহওক, কাম এটাত বিজি হৈ থাকিব লাগে, তেতিয়াহে বেয়া চিন্তাবোৰ মনলৈ নাহে। আৰু সৰুৱে হওক, কাম এটা যত্নৰে কৰিলেহে সৰু কামটো কেতিয়াও সৰু হৈ নাথাকে, এদিন ডাঙৰ কাম হয়। হে, তোকনো কিনো ক'ম, ইমান ডাঙৰ ডাঙৰ কথা কৈ নিজৰ কাৰণে ডাঙৰ একো এটা কৰিবই নোৱাৰিলোঁ। যি কি নহওক, মই মোৰ কামটো আনন্দৰে কৰোঁ, কৰিও ভাল লাগে। মানুহৰ হেলুৱে ধৰা, উৱলি যোৱা, ৰংবিহীন দেৱালবোৰত ৰং বোলাওঁ, কিনো বেয়া লগা। ৰং বোলোৱা কামটো বৰ ভাল জান, ই মানুহৰ মন আৰু মগজুৰ নতুনত্বৰ সন্ধান দিয়ে, প্ৰেৰণা দিয়ে। বাৰু, ৱালৰ ৰং পুৰণি হ'লে, হেলুৱাই লাগিলে, উৱলি যাব ধৰিলে নতুন ৰং বোলাওঁ। যদি আমাৰ মনবোৰ আৰু চৰিত্ৰবোৰত হেলুৱাই ধৰে, তেতিয়া কি কৰিম? ইমান ডাঙৰ প্ৰশ্নৰ এটা উত্তৰ মই কেনেকৈ দিম? আৰু সৰুৰে পৰা তইহে চোকা আছিলি। মাৰ্কশ্বীটৰ নম্বৰবোৰ আনক দেখুৱাবলৈহে, আনৰ আগত প্ৰকাশ কৰিবলৈহে মই কিমান চোকা। প্ৰকৃত মেধা প্ৰকাশ পায় জীৱনৰ যুদ্ধত, যিটো কথাত তই মোৰ দৃষ্টিত এটা আদৰ্শ মানুহ। হে, কিনো কথা ক, সন্ধিয়াত পাম দি ৰসগোল্লা বনোৱা কথা। মোৰ প্ৰশ্নৰ উত্তৰটো নিদিলি। তোৰ প্ৰশ্নটো কি আছিল? আকৌ কৈছোঁ শুন, চৰিত্ৰত যদি দাগ লাগে তেতিয়া কি কৰিবি? চৰিত্ৰত দাগ লাগিলে মানুহে নিজৰ পুৰণি ভুলবোৰ আঁতৰ কৰি জীৱনটো নতুনকৈ সজাব লাগে। সহজ জান? সহজ নহয়, কিন্তু পৃথিৱীত কঠিন বুলি কোনো কামেই নাথাকে। আজি তোকে চা, তই মনেৰে ইচ্ছা কৰিলি কাৰণেহে তই আজি ভাল মানুহ। মই পচাব লাগিব। এই, এইবোৰ বাদ দে, দৰমহা পালে খানা এটা খাবলৈ মাতিবি, মালাই বৰ ভাল বনায়। ভাল বনোৱা খাবলৈ এজনী গোটাই নলওঁ কিয়? জানো, এইবোৰ কথা ভাবিবলৈ সাহসেই নহয় দেখোন। সাহস কৰিছা, আজিলৈ আহোঁ দে, তোৰ ওচৰত আহি ভাল লাগে। যা, মোৰো ভাল লাগে, যাওঁ। ঐ, তহঁতৰ হ'লনে? তাৰমানে এই কামটো কৰাৰ মানুহ কোম্পানীৰ ভিতৰৰে কোনোবা হ'ব লাগিব।
কি কাগজনো স্যার? যিবোৰ কাগজৰ খেলিমেলিৰ বাবে গীতৰ বদনাম হৈছিল, ফাইলৰ পৰা আচল কাগজবোৰ আঁতৰাই ভুল ভুল কিছুমান ডকুমেণ্ট সুমুৱাই দি গীতক দোষী সাব্যস্ত কৰাৰ যত্ন কৰা হৈছিল। তোমাক লগ পালো, ভালেই হ'ল। এই কাগজখিনি মই কালি অফিচৰ পুৰণি ফাইল এটা বিচাৰি থাকোঁতে পালোঁ। কিবা হয়তো দৰকাৰী নথি পত্ৰ হ'ব পাৰে, মোৰটো চাই তেনেকুৱা যেনেই লাগিল। তুমি চোৱাচোন, তুমি কওঁ পাৰিম। এইবিলাক ক'ত পালে আপুনি? কি কাগজ নে এইটো? সঁচাকৈ কিবা দৰকাৰী কাগজ নেকি? বহুত দৰকাৰী কাগজ। যদি দৰকাৰী কাগজ হয়েই, তাততো এনেকৈ পৰি থাকিব নালাগিছিল। তাততো আমাৰ কোম্পানীৰ ব্যৱহাৰ হৈ যোৱা কাগজ পাতিহে থাকে। এনেকুৱা দৰকাৰী কাগজ তাত থকাৰতো কোনো যুক্তি নাই। আপুনি তাতেই পাইছেনে? অঁ, কালি পুৰণা ফাইল এটা বিচাৰি থাকোঁতে ফাইলবোৰৰ ফাঁকৰ মাজতেই এই কাগজখিনি পালোঁ। ভাবিলোঁ কিবা দৰকাৰী কাগজো হ'ব পাৰে, সেইকাৰণে বোলো তোমাক বা কাকতি ছাৰক এবাৰ দেখুৱাই লোৱাটো ভাল। বহুত ভাল কাম কৰে। এই কাগজখিনি পোৱাটো আমাৰ অফিচৰ কাৰণে খুব ইম্পৰ্টেণ্ট আছিল, আপুনি জানে। কিনো দৰকাৰী কাগজ? যদি ইমান দৰকাৰী কাগজ হয়েই, তেনেহ'লে তাত কেনেকৈ কৰিম? সেই কথাটোহে বুজি নাপাওঁ। আমি জেঠুৰ ওচৰৰ পৰা আহোঁ। আহক ব'লা। কাগজখিনি চাওকচোন। এইখিনি কাগজ ক'ত পালে? মানে ছাৰ, মই কালি ফাইল এটা চাই থাকোঁতে। তাৰমানে এই কামটো কৰাৰ মানুহ কোম্পানীৰ ভিতৰৰে কোনোবা হ'ব লাগিব। কি কাগজনো ছাৰ? যিবোৰ কাগজৰ খেলিমেলিৰ বাবে গীতৰ বদনাম হৈছিল, ফাইলৰ পৰা আচল কাগজবোৰ আঁতৰাই ভুল ভুল কিছুমান ডকুমেণ্ট সুমুৱাই দি গীতক দোষী সাব্যস্ত কৰাৰ যত্ন কৰা হৈছিল। কিন্তু ইমান এটা বেয়া কাম কৰা মানুহ কোম্পানীৰ ভিতৰত কোন থাকিব পাৰে? অন্য বেয়া মানুহৰ জনে কিবা অভাৱ আছে? বেয়া মানুহ সকলোতে বেয়া, গতিকে ঘৰখনৰ ভিতৰত তেনেকুৱা বহু বেয়া মানুহ থাকিব পাৰে। এইটো কাম যে আনে কৰিছে সেইটো বাৰু বুজি পাইছোঁ, কিন্তু বৌয়েতো কাকো অন্যায় কৰা নাই। বৌৰ পিছত মানুহ এনেকৈ কিয় লাগিছে? কোনো ধৰণৰ আৰ্থিক লাভ নথকাকৈ কেৱল মাত্ৰ বৌক বদনাম কৰিবলৈকে এই কামটো কোনে আৰু কিয় কৰিছে? সপোন পূৰাবলৈ আধৰুৱা কবিতা, আপোন বুলিবলৈ নিমাতে হতাশা।